ভয় কৰিবলগীয়া একো নাই মই আছো নহয় ইমান বছৰে বিচাৰকৰ আসনখনত বহি থাকি আইনৰ সকলো খুৰুঙাই মোৰ কণ্ঠস্থ হৈ গৈছে এই খুৰুঙাবোৰ এপ্লাই কৰিলে আইনৰ দীঘল হাতখনে তোকো চুব নোৱাৰে মোকো চুব নোৱাৰে অসমৰ মালিগাঁৱত এটা তিনিগৰাকী পুলিচ ৰিটায়াৰ্ড অফিচাৰে এটা প্ৰাইভেট ডিটেক্টিভ এজেঞ্চি খুলিছে বহুতে এইটো নাজানে মই বিচাৰি যাব খুজিছিলোঁ আৰু যে আছে অসমত এইটো কিন্তু কেনেকুৱা হ'ব তেওঁলোক ৰুদ্ৰনীল এখন ৱেব ছিৰিজ আৰু প্ৰথমবাৰৰ বাবে অসমত এখন ৱেব ছিৰিজ বাস্তৱধৰ্মী আৰু এটা ডিটেক্টিভ কাহিনী আমি সৰুতে পঢ়িছিলোঁ ৰহস্য ডিটেক্টিভ বিভিন্ন কাহিনী পঢ়িছোঁ কিন্তু এইবাৰ প্ৰথমবাৰৰ বাবে যি ডিটেক্টিভ কাহিনী এটা ৰূপায়ণ হৈছে এখন ৱেব ছিৰিজত তাত মূল চৰিত্ৰতেই আচলতে ডিটেক্টিভগৰাকীৰ ৰূপত অভিনয় কৰিছে আমাৰ অসমীয়া ছবি জগতৰ থিয়েটাৰ জগতৰ নায়ক তপন দাসে তপন দাস এতিয়া মোৰ সৈতে আছে ডিটেক্টিভ আমি সৰুতে কাহিনী পঢ়িছোঁ ৰঞ্জু হাজৰিকাৰ যদি আমি কথা কওঁ বা ৰহস্যত আমি পঢ়িছোঁ কিন্তু ডিটেক্টিভ ৰূপত কাহিনী মোৰতো মনত নাই পৰা এতিয়ালৈকে মই কিবা চাইছোঁ অসমীয়াত এইবাৰ তাকো ৱেব ছিৰিজত আহিছে আৰু ৰুদ্ৰনীল এই গোটেই কথাটো কথাখিনি অকণমান কওকচোন জনতাই ৰাইজে কি কি পাব ইয়াতে আৰু প্ৰথমবাৰৰ কাৰণে এইটো ভাবিলে এইটো এইটোৰ বাটকটি আৰু হেৰি চাব গ'লে অনুপম কৌশিক বৰা তেওঁ কৰিলে আৰু মই কোৱাৰ লগে লগে থ্ৰিল হৈছোঁ এইকাৰণে এই বস্তুটো লৈ পেলাই সৰুৰ পৰাই খুব হেৰি আছিলোঁ মানে কি ৰোমেণ্টিচাইজ কৰিছিলোঁ নিজকে প্ৰাইভেট ডিটেক্টিভ এইটো এটা হিৰোইক কাৰবাৰ বুলি ভবা হৈছিল নহয় জানো কিন্তু তাৰপিছত স্ক্ৰিপ্টটো পোৱাৰ পিছত তেতিয়া ভাবিলোঁ যে আমাৰ অসমততো এই কথাটো খাই নে পিন্ধে নাজানে প্ৰাইভেট ডিটেক্টিভ কি কোনোবা পঢ়াখিনি আজিকালিতো নাইয়ে অসমৰ মালিগাঁৱত এটা তিনিগৰাকী পুলিচ ৰিটায়াৰ্ড অফিচাৰে এটা প্ৰাইভেট ডিটেক্টিভ এজেঞ্চি খুলিছে বহুতে এইটো নাজানে মই বিচাৰি যাব খুজিছিলোঁ আৰু যে আছে অসমত এইটো কিন্তু কেনেকুৱা হ'ব তেওঁলোক সাংঘাতিক হিৰোইক হিৰোইক নহয় গোটেই কথাটো ব্ৰেইন গেম এটা প্লেফুলি বুদ্ধিমত্তাৰেহে কামটো তেওঁ কৰি যায় এইধৰণে চৰিত্ৰটো আগবঢ়া হৈছে আৰু কিবা কিবি ইম্প্ৰভাইজ কৰা হৈছে দীঘলীয়া হ'ব ক'লে এইখিনি আৰু কিবা ৰুদ্ৰনীলতেই হওক বা ডিটেক্টিভ যিহেতু এটা চৰিত্ৰ আৰু আপুনি খুব ভাল পোৱা এটা চৰিত্ৰ গতিকে ইতিমধ্যে ৰিল ড্ৰামাত আহিছে ৱেব ছিৰিজ প্ৰথম খণ্ডটো চাব পাৰিব ৰাইজে গতিকে আপোনাৰ মুখৰ পৰা যদি এন কে টিভিৰ জৰিয়তে এটা যিকোনো আপোনাৰ এতিয়া মনত পৰা কিবা এটা ডাইলগ যদি এতিয়া মনত পৰিছে আপোনাৰ নিশ্চয় আমাৰ শুনি ভাল লাগিব তাৰ লগতে দৰ্শকে চাইও ভাল পাব যিকোনো এটা নাই এই ক্ষেত্ৰতে হ'ল কি এইটো এবছৰ হৈ গ'ল তাৰপিছত মই ইমানখিনি কিবা কিবি কাম কৰিলোঁ আৰু হয় কি কিবা মনত এইটো আগে জনা হ'লে হয়তো ঘৰত আছিলোঁ স্ক্ৰিপ্টখন মই চাই আহিব পাৰিলোঁ হয় একেবাৰে মনত নাই ভুলকৈ কোৱাটো ভুল হ'ব মনত নাই আৰু ইয়াত ঠিক হেৰি সংলাপ তেনেকৈ খুব নাই যে যি নাটকীয় সংলাপ নাই খুব ডে টু ডে কথা বতৰাৰ মাজেদি কথাবিলাক হৈ আছে ধীৰে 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 এটা টুইষ্ট লৈছে মানুহে ভাবি আছে এইটো অদৰ্শকে ভাবিব লিষ্টনাৰে ভাবিব এইটো ঘটি আছে আকৌ নতুন এনেকৈ টুইষ্ট আৰু এটা ৰহস্য খোল খাইছে এইধৰণে গোটেই কামখিনি আগবাঢ়ি গৈছে কিন্তু তপন দাস যদি মোৰ লগত থাকে আৰু মই যদি ফাঁচি কাঠত ৰাজ খোৱাৰ কথা নুসুধো তেতিয়াহ'লে আধৰুৱা হ'ব আৰু মোক গালিও পাৰিব মানুহে গতিকে এতিয়া ফাঁচি কাঠত ৰাজ খোৱা চলি আছে আৰু খুব মানুহে ভাল পাইছে ৰিভিউটো খুব ধুনীয়া হৈছে ফাঁচি কাঠত ৰাজ খোৱাৰ আৰু কেনেধৰণে ক'ব ফাঁচি কাঠত ৰাজ খোৱা এতিয়া চলি আছে এইবাৰতো আপুনি ক'ব নোৱাৰিব যে মই ডাইলগ পাহৰি গৈছোঁ বুলি এইটো এটা ক্ৰাইম হেৰি আৰু ক্ৰাইমৰ ওপৰত বেছ কৰা কাহিনী সঁচা কথা এইটো সঁচা ঘটনা ঘটি যোৱা তাৰ ওপৰত বেছ কৰি অকণমান আমি ট্ৰিটমেণ্টটো অলপ তেওঁৰ মানুহজনৰ দোষীজনৰ চাইক'লজিকেল ছাইডটো মানসিক দিশটোৰ ওপৰত অকণমান বেছি ডিপেণ্ড কৰি পেলাই কামটো কৰা আৰু যিহেতু ভ্ৰাম্যমান থিয়েটাৰৰ নাটক তাতো এনজয় মানে এণ্টাৰটেইনিং কাৰবাৰ কিছুমান হ'বই লাগিব তথাপিও কিন্তু এইখন অকণমান ইমান হেৰি নহয় যে গান বাজানা বহুত আছে মছলা আছে তেনেকুৱা নাই তথাপি মানুহে দেখোন লৈছে নাজানো কি কাৰণে হয়তো ধীৰে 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 এটা হেৰি এটা ভিতৰলৈ সোমাই যায় নেকি মানুহ তো তাৰে সংলাপ মনত পেলাব লাগিব ন সংলাপ যিকোনো এটা কালিও মই যেতিয়া গণেশ গুৰিৰে গৈ আছিলোঁ আপোনাৰ মাত শুনি আছিল যেতিয়া লগুৱাটোৱে কৈছে লগুৱাটোক কৈছে তই মাৰ হেৰিত ইহঁতক হত্যা কৰে সি কৈছে মই নোৱাৰোঁ ভয় লাগে যে ভয় কৰিবলগীয়া একো নাই মই আছোঁ নহয় ইমান বছৰে বিচাৰকৰ আসনখনত বহি থাকি আইনৰ সকলো খুৰুঙাই মোৰ কণ্ঠস্থ হৈ গৈছে এই খুৰুঙাবোৰ এপ্লাই কৰিলে আইনৰ দীঘল হাতখনে তোকো চুব নোৱাৰে মোকো চুব নোৱাৰে
ইয়াৰ পিছত ভ্ৰাম্যমানৰ কথা আমি নকওঁ, ছবি জগতৰ সৈতে আপুনি জড়িত, গতিকে ইয়াৰ পিছত অসমবাসীয়ে আপোনাৰ পৰা এনেকুৱা কি এটা উপহাৰ পাব, কি কিবা এটা পৰিকল্পনা আপোনাৰ যিটো জনালে আমি অকণমান ভাল হ'ব, কিবা এটা পৰিকল্পনা নিশ্চয় আপোনাৰ আছে আৰু সেয়া আমাৰ আমিও ৰৈ আছোঁ, কি জনাব? মই বৰ অস্থিৰ চঞ্চল মানুহ ভিতৰি, দেখাত বাৰু এনেকুৱা যেন লাগে, মই পৰিকল্পনা একো আজিলৈকে কৰা নাই, যি বাটত কাম আহিছে কৰি গৈ আছোঁ। তথাপি কিছুমান ভবা যায় যে এখন গানে নাচে এখন নাটক গ্ৰুপ থিয়েটাৰৰ কাৰণে, মোবাইলৰ কাৰণে নহয়, কৰাৰ এটা পৰিকল্পনা আছে। ছাবজেক্টটো অলপ পুৰণি, যাত্ৰা ফৰ্মত, যাত্ৰা যিটো আমাৰ ইয়াত আছিল অসমত এটা সময়ত, এতিয়া খোলা পাৰ্টি বুলি কয়, ধীৰে ধীৰে এইটো নোহোৱা হৈ আহিছে। সেইখিনিৰ পৰাই অকণমান উত্তৰণ হৈ পেলাই মোবাইল থিয়েটাৰ হৈছে, সেইটো সেইখিনি আৰ্টিষ্ট লৈ, তাৰে হেৰিখিনি কলা কুশলী হওক কি, সেই বস্তুটো লৈ পেলাই এটা লিখা এটা আছিল, তাকে লৈ অকণমান বহলাই গানে নাচে মানে তাতে লাইভ গান হ'ব, হেৰি হ'ব, তেনেকৈ এটা কৰাৰ এটা চলি আছে। তাৰ উপৰিও গল্প দুটামানৰ, নাট্যৰূপ বা পাঠ কৰাৰ অলপ বেলেগ ধৰণে চিন্তা চৰ্চা এটা চলি আছে সেইটো, আৰু সদ্যহতে এইকেইটা নতুন আবৃত্তি মই নকওঁ, আবৃত্তি গল্প পাঠ আৰু তেওঁ নালাগে বুলি কৈছে, মই কথা কওঁতেই যেতিয়া গল্পৰ কথা কৈছে তেতিয়াই মোৰ আবৃত্তিলৈ মনত পৰি গৈছে তপন দাসৰ, কিন্তু তথাপিতো যিহেতু মই হঠাতেই তেওঁৰ পৰা এই কথাখিনি পাতিছোঁ, এদিন ভালকৈ আপোনাৰ সৈতে বহিম, আগতীয়াকৈ খবৰ দি যাম, তেতিয়া ভালদৰে এওঁৰ পৰা আমি বহু কিবা কিবি আকৌ এবাৰ শুনিম। ইমানখিনি সময় দিলে, নতুন এখন ডিটেক্টিভ জড়িত এটা কাহিনী আহি আছে, আমি আশা কৰিছোঁ ভাল পাব। তপন দাস এতিয়া কিদৰে ব্যস্ত হৈ আছে সেই বিষয়ে আমি জানিলোঁ। চাই থাকিব এনকে টিভি, ভিডিঅ' জাৰ্ণেলিষ্ট দীপজ্যোতি কাকতিৰ সহযোগত মই জবা